জন্মজয়ন্তীত দেশজুৰি জাতিৰ পিতা মহামানৱ মহাত্মা গান্ধীক স্মৰণ। বুধবাৰে পুৱাই জাতিৰ পিতাৰ সমাধিস্থল ৰাজঘাটত উপস্থিত হৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। গান্ধী জয়ন্তী উপলক্ষে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে শিক্ষাৰ্থীসকলৰ সৈতে এক স্বচ্ছতাৰ কাৰ্যসূচীতো অংশগ্ৰহণ কৰে। সামাজিক মাধ্যমত প্ৰধানমন্ত্ৰীয়ে লিখিলে, দেশবাসীৰ হৈ শ্ৰদ্ধেয় বাপুক তেওঁৰ জন্মজয়ন্তীত শত শত প্ৰণাম। সত্য, সম্প্ৰীতি আৰু সমতাৰ ওপৰত আধাৰিত জাতিৰ পিতাৰ জীৱন আৰু আদৰ্শ দেশবাসীৰ বাবে সদায়েই প্ৰেৰণাৰ উৎস হৈ থাকিব। এশ পঁচপন্ন সংখ্যক জন্মজয়ন্তীত ৰাজ্যজুৰি জাতিৰ পিতালৈ জনোৱা হয় শ্ৰদ্ধাঞ্জলি। গান্ধী জয়ন্তীত দলগাঁৱৰ 210 কোব্ৰা CRPF বাহিনীয়ে দলগাঁৱত স্বচ্ছ ভাৰত অভিযান কাৰ্যসূচীত অংশগ্ৰহণ কৰে। শোণিতপুৰ জিলাৰ জামুগুৰিহাটৰ ঐতিহ্যমণ্ডিত বাপুজী নাট্য সমাজৰ উদ্যোগত গান্ধী জয়ন্তী উদযাপন কৰা হয়। অনুষ্ঠানত বাৰেচহৰীয়া ভাওনা উদযাপন সমিতি, জামুগুৰি সাহিত্য সভা, নদুৱাৰ নাগৰিক মঞ্চকে ধৰি 20ৰো অধিক অনুষ্ঠান প্ৰতিষ্ঠানে অংশগ্ৰহণ কৰে। গান্ধী জয়ন্তী উপলক্ষে বোকাখাতৰ সামাজিক সংগঠন আয়ুস্কৰ চৌহদত জাতিৰ পিতালৈ শ্ৰদ্ধাঞ্জলি জনোৱা হয়। ধুবুৰীৰ গৌৰীপুৰতো জন্মজয়ন্তীত জাতিৰ পিতাক স্মৰণ কৰা হয়। চাফাই কৰ্মীক বস্ত্ৰ বিতৰণ কৰে গৌৰীপুৰ পৌৰসভাই। নিখিল বড়ো ছাত্ৰ সন্থাই বাক্সাৰ মুছলপুৰত দিনজোৰা কাৰ্যসূচীৰে পালন কৰে অহিংসা দিৱস। পাৰ চৰাই উৰুৱাই বড়ো জাতিৰ শান্তি কামনা কৰে। ইফালে গান্ধী জয়ন্তীৰ পুৱাই মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জাতিৰ পিতাই যোৰহাটত এটা নামঘৰ হৰিজনসকলৰ বাবে মুকলি কৰাৰ এখন ফটো সামাজিক মাধ্যমৰ জৰিয়তে প্ৰকাশ কৰে। 1934 চনত গান্ধীবাদী কৃষ্ণনাথ শৰ্মাই এই নামঘৰ প্ৰতিষ্ঠা কৰিছিল। ব্যুৰো ৰিপৰ্ট, DY365।